বৰপথৰ খণ্ড বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত টেঙানি গেলিপঙত বনৰীয়া হাতীৰ আক্ৰমণে প্ৰাণ কাঢ়িলে এজন লোকৰ। নিহত লোকজনৰ নাম প্ৰদীপ লাকৰা আৰু তেওঁৰ বয়স 45 বছৰ বুলি জানিব পৰা গৈছে। উল্লেখ্য যে বাগিচাত এৰি অহা গৰম কাপোৰ আনিবলৈ গৈ বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হয় লোকজনে। পুৱা চিন্তিত পৰিয়ালৰ লোকে বাগিচাত প্ৰদীপ লাকৰাক বিচাৰি যোৱাত তেওঁৰ মৃতদেহটি প্ৰত্যক্ষ কৰাত শোকত ভাগি পৰে। হাতীৰ আক্ৰমণতে ব্যক্তিজনৰ মৃত্যু হোৱা বুলি জানিবলৈ দিয়ে স্থানীয় লোকে। বৰ্তমান বনৰীয়া হাতীৰ এটা জাক সেই স্থানত বিচৰণ কৰি থকা প্ৰত্যক্ষ কৰে স্থানীয় লোকে। মই ৰাতিপুৱা গম পালোঁ, মোৰ ইয়াৰ লোকেল মানুহে ফোন কৰিলে মোলৈ যে টেঙানি গেলিপুঙত এনেকৈ হাতীয়ে মানুহ মাৰিছে বুলি। মই আহিলোঁ, আহি পেলাই দেখা পালোঁ হয় হাতীয়ে মানুহ মাৰিছে। তেওঁলোকৰ পৰা মই জানিলোঁ যে জাকৰা জাক এটা আছিলে, জাকৰা জাকটো নদী ইপাৰে আছিলে বুলি কৈছে তেখেতসকলে, আৰু মখনা হাতী বুলি কৈছে। মখনা হাতীটোৱেই তেখেতৰ ঘৰৰ পৰা অলপ দূৰত্ব নদীৰ কাষতেই মৃতদেহটো তাতে আছিলে। আমি আহি পেলাই মৃতদেহ অৱশ্যে পোৱা নাই, তেখেতসকলে তেখেতসকলৰ ইয়াত আনিলে। হাতী মানুহৰ এইটো এনেকুৱাখিনি হৈয়ে আছে গোলাঘাটত, যিহেতু বনাঞ্চল সংকুচিত হৈছে, তেখেতসকলৰ খাদ্য সন্ধানত বিভিন্ন এৰিয়াবিলাকত ঘূৰি ফুৰিছে, সেইধৰণেই আৰু। আমি হাতী আৰু মানুহ সংঘাত বুলি ক'ব নোৱাৰোঁ, আমি সহবাসস্থান হ'ব লাগিব। তেওঁলোকৰ লগত আমি থকাৰ যিটো আমাৰ বাসস্থানৰ যিটো আমাৰ তেওঁলোকৰ অভাৱ, সেইখিনি আমি পৰিপূৰক কৰিব, কাৰণ আমাৰ ইয়াত কৰণীয় কিছুমান আছে কাম আমি পাব্লিকলি কৰিব লাগিব। কাৰণ কথা হ'ল কি, কলগছ হওক, ঘাঁহ বন, আমি তেওঁলোকৰ খাদ্যৰ কাৰণে যিখিনি অভাৱ হৈছে সেইখিনি পূৰণ কৰিব লাগিব। সেইখিনি আমি সকলো ৰাইজ একত্ৰিত হ'ব লাগিব এই ক্ষেত্ৰত। আৰু অধিকাৰ সকলোৱে আছে, হাতী যেনেকৈ অধিকাৰ আছে মানুহো আছে, তেনেকৈ জীৱ জন্তুৰ অধিকাৰ আছে থকা। গতিকে আমি সহবাসস্থান কৰিবলৈ হ'লে এইখিনি কাম আমি কৰিব লাগিব। এইখিনি আমি নকৰিলে আগন্তুক দিনত আমাৰ এটা ভয়ংকৰ বিপদ আমালৈ আহি আছে, যিহেতু পৰিসংখ্যাটো বৃদ্ধি হৈ আহিছে হাতী। গতিকে আমি পৰিসংখ্যা বৃদ্ধি হৈ অহালৈ চাই সেই অনুপাতে খাদ্যখন খাদ্য কম, গতিকে আমি খাদ্যৰ ব্যৱস্থাখিনি আমি কৰিবই লাগিব। আৰু তেওঁলোকৰ যিখিনি এৰিয়া আছে সেই এৰিয়াৰ আশে পাশে আমি তেওঁলোকৰ খাদ্যৰ কাৰণে যিখিনি ব্যৱস্থা, ধৰক কলগছ হওক, তেনেকুৱা ধৰণৰ লতাজাতীয় গছ হওক, ফল মূলৰ গছ হওক, এনেকুৱাখিনি আমি ব্যৱস্থা কৰিব লাগিব ৰাজহুৱাভাৱে, বিভাগীয়ভাৱেও কৰিব লাগিব, ৰাজহুৱাভাৱেও কৰিব লাগিব। ঘৰটো অলপ আঁতৰ, ইয়াত শুনামতে জাকৰীয়া হাতী নৈ সিপাৰে আছিলে, আৰু যিটো মখনা হাতী কৈছে অকলশৰীয়া, সি আহিছিলে এইপাৰে। আৰু এই মানুহজন কালি কাম কৰিব গৈছিলে বাগানত, সেই মানুহজনে কিবা এটা বস্তু পাহৰিছোঁ, কাপোৰ, গৰম কাপোৰ বুলি এনেকৈ কৈ এই দুটা তেওঁৰ ভতিজাক লৈ পিনি গৈছিলে প্ৰায় 7:30-8 মাজত সময়। সেইটোৱে মই শুনিলোঁ। আৰু ঘটনাটো হোৱাৰ পিছত আমি ৰাইজে চেয়ৰ বাকৰ শুনি পালোঁ যে গৈছিলে বিচাৰি, মানুহজনক নাপালে, আৰু নিশাটো তেনেকৈ পাৰ হৈ গ'ল। আজি পুৱতি নিশা আকৌ চাবলৈ গ'লে তো সঠিকমতে ডেড বডিখন চাই পালে, আৰু সেই ডেড বডিখন তাৰপৰা তুলি ঘৰলৈ লৈ আহিলে। সিমানে মই জানো, শুনিছিলোঁ আৰু ৰাতিপুৱা আমি চাই পালোঁগৈ ঘৰত। সৰুপথাৰৰ পৰা তৰুণ কৰাৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।